খবৰ সকলোৰে আশা কৰোঁ সকলোৱে ভালে কুশলে আছে আমিও আছোঁ বাৰু আৰু মই নিবেদিতা সকলোকে ৱেলকাম জনাইছোঁ মোৰ নতুন এটা ব্লগলৈ আৰু ইয়াৰ ৰাতিপুৱা উঠি এতিয়াই চকু ফুলি আছে সকলোৱে শুই আছে মই তাতে এখন লাহেকৈ বন্ধ কৰি দিছোঁ বাৰু আৰু চিধা কিটচেনত কাৰণ ৰাতিপুৱাটো আৰম্ভ কৰোঁ গৰম পানীৰে কাৰণ গৰম পানী খোৱাৰ পিছতহে মোৰ মানে পেটনো ক্লিয়াৰ হয় বা মানে গেছ চেছ নহয় আৰু দিনটোৰ কাৰণে চলি যায় চ' ৰাতিপুৱা উঠিয়ে প্ৰথম কামটো হৈছে মোৰ গৰম পানী কৰা মোৰ মানে ইলেক্ট্ৰিক কেটেলটো বেয়া হৈ আছে তো এইটো ভাল কৰাই নাই চ' এতিয়া এনেকৈ গেছতে বনাই আছোঁ তেতিয়া প্ৰথমতে খাই ল'ম 1 লিটাৰমান পানী তাৰপিছত বাকী কাম ষ্টাৰ্ট আৰু মোৰ এটা বস্তু সুবিধা হয় যে কি মই ৰাতিয়ে গোটেইখিনি চব্জি কাটি থওঁ সেইটো কাৰণে মোৰ ৰাতিপুৱা ইমান দৌৰাদৌৰি নহয় আৰু যিহেতু অফিচো আছে টাইমততো অফিচো পাবগৈ লাগিব আৰু ইনলজবোৰো আছে তেওঁলোকৰ কাৰণেও খানা বনাব লাগিব সেইটো কাৰণে মই যিমান পাৰোঁ ৰাতিয়ে আগবঢ়াই থওঁ এনেও কোনো নাথাকিলেও মই সেইটো কাম কৰি থওঁ বাৰু কাৰণ স্পেচিয়েলি অফিচ কৰা মানে তেওঁতাবোৰ যিবোৰ ৱৰ্কিং লেডি হয় তেওঁলোকে মানে ৰাতিয়ে যদি অকণমান কামবোৰ আগবঢ়াই থয় বহুত সুবিধা হয় আৰু আজি মই মানে একেবাৰে লাঞ্চ বনাই আছোঁ এতিয়াই ব্ৰেকফাষ্টটো পিছত আহি বনাম জিমৰ পৰা আৰু লাঞ্চত আজি অকণমান স্পেচিয়েল মানে পানীলাও দি মাছ বনাম চ' পানীলাওখিনি ডাঙৰ ডাঙৰ টুকুৰা কৰি কাটি থৈছিলোঁ আৰু এইখিনি অকণমান হুইচেল মাৰি ল'ম কাৰণ কেৰাহীত ডাইৰেক্ট সিজিব দিলে বহুত টাইম লাগি যায় চ' সিজাই কৰি লৈ বনাম আৰু এনেকৈ খায়ো বহুত ভাল লাগে কেতিয়াবা ট্ৰাই কৰি চাব পাৰে আৰু সিজাই লৈছোঁ পানীলাও আৰু আলু দি পেলাই ধুনীয়াকৈ আৰু দুটা কেৰাহীত দুইফালে দুটা ভাজি মানে এতিয়া বনাই দিম আৰু কেইটামান মহে মোক ইমান ডিষ্টাৰ্ব দিছে নহয় কি ক'ম কাৰণ ৰাতিপুৱা টাইমত মহকেইটা কিটচেনত একদম সিহঁতৰ ঘৰ ভাবি থাকে যে কি কিটচেনটো সিহঁতৰ হয় তো মই সোমালে মানে মোক অকণমান টাইম ডিষ্টাৰ্ব দিয়ে তো পোহৰ হোৱাৰ পিছত গম পাই যায় আৰু যে কি নহয় কিটচেনটো সিহঁতৰ তাৰপিছত নিজে নিজে আঁতৰি দিয়ে আৰু এয়া একেবাৰতে গোটেই চাৰিওফালে উঠাই দিছোঁ মোৰ একদম হেল্পিং হেণ্ড হয় মোৰ গেছ ষ্ট'ভটো বহুত কাম আগবঢ়াই দিয়ে চাৰিটা বস্তু একেটা টাইমতে হৈ যায় আৰু চবফালে মই একেবাৰতে দি এনেকৈ যাওঁ মানে টাইম বচোৱা যিমান বস্তু আছে মোক লাগে সেইকেইটা বস্তু কাৰণ কিয় মোৰ টাইমৰ বহুত অভাৱ স্পেচিয়েলি মৰ্ণিং টাইমটো আৰু ক'ব নালাগে ৱৰ্কিং লেডিবোৰ চাগে বুজি পায় যে ৰাতিপুৱা সময়টো কেনেকুৱা দৌৰাদৌৰি হয় মানে এটলিষ্ট কোনোবা যদি হেল্প কৰি দিয়া মানুহ থাকেতো আৰু চিন্তাই নাই কিন্তু যেতিয়া অকলে কৰা হয় তেতিয়া বহুত বেছি দৌৰাদৌৰি হয় আৰু মই ৰাতিপুৱা সেইটো কাৰণে সোনকালে উঠিব চেষ্টা কৰোঁ কাৰণ ৰাতিপুৱা যিমানেই সোনকালে উঠিম সিমানেই কামখিনি ধুনীয়াকৈ টাইমত হৈ যায় আৰু ৰাতিও শুবলৈ সোনকালে ট্ৰাই কৰোঁ কাৰণ ৰাতি সোনকালে শুলেহে ৰাতিপুৱা সোনকালে সাৰ পাম আৰু যদি টোপনি কম হয় একদম ডাৰ্ক চাৰ্কল বহি যায় বা আমাৰ স্কিনৰো বহুত প্ৰব্লেম হয় আৰু মই তেনেকৈ মানে ৱেইট গেইনৰ ক্ষেত্ৰতো পাইছোঁ মই নিজেও বহুত ৱেইট গেইন কৰিছোঁ মানে টোপনিৰ অভাৱত তো টোপনিটো আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট মিনিমাম 6 ঘণ্টাটো শুবই লাগিব আৰু এইফালে দেখিছানে এগাল যে গ্লাছ একচুৱেলি এইবিলাক বেলেগৰ নহয় মোৰ আৰু মানুহজনৰ মানুহজনো ৰাতিপুৱা সোনকালে উঠে বাৰু কিন্তু তেওঁ কিটচেনত বেলেগ হেল্প নকৰে বাট বাহিৰা কামত এটা দুটা হেল্প কৰি দিয়ে আৰু পানী একেলগে ওলাই লৈছোঁ কাৰণ কিয় তাৰ পৰা বাকী খাই থাকিম বাৰ বাকী থাকিব ভাল নালাগে চ' একেলগে দুয়োটাই তেনেকৈ বহুতকেইটা গ্লাছত লৈ লৈছোঁ আৰু ইফালে চবখিনি একেলগে হৈয়ে যাব ভাজি দুখনো হৈ যাব আৰু ইফালে পানীলাওখিনি হ'লেও চম্ভাৰ মাৰি দিম এক্সট্ৰাকৈ আৰু তাৰপিছতে মই অকণমান ঘৰৰ কাম চামো কৰি ল'ম কাৰণ কিয় ঘৰো মানে কোনো নুঠোঁতে মোক চাফা কৰিব ভাল লাগে অকলে মানে অকলে অকলে কৰিবলৈ ইফালে তাত বহাই দিছোঁ মাছ ধুনীয়াকৈ হালধি নিমখ সানি মেলি আৰু এতিয়া যিহেতু জিমতো যাব আছে কাৰণ এক্সাৰচাইজটো বহুত ইম্পৰ্টেণ্ট কাৰণ মই বহুত বেছি ৱেইট গেইন কৰিছোঁ মাজতে খোৱা বোৱাৰ হেবিটছো বেয়া হৈছিলে মোৰ একচুৱেলি হেবিটছবোৰ বহুত বেয়া হৈ গৈছিলে তো বহুতখিনি ৱেইট গেইন কৰিছিলোঁ লাহে লাহে কমাই আহিছোঁ বাৰু নকমা নহয় জিমত গৈ পেলাই কিন্তু মই ইমানেই বেছি ৱেইট গেইন কৰিছোঁ যে অলপ চলপ ৱেইট কমিলেও মানে একো ডিফাৰেঞ্চ দেখা নাযায় মোৰ বডিত মানে এতিয়াও মই শকতে হৈ আছোঁ কাৰণ আৰু মোক কিজানি 10-12 কেজিমান কমাব লাগিব তেতিয়াহে গম পোৱা যাব আৰু এই যে পানীলাওখিনি ধুনীয়াকৈ মানে সিজাই লৈছিলোঁ হুইচেল মাৰি দিছিলোঁ সেইখিনি অকণমান গুড়ি কৰি দিলোঁ কাৰণ কুকাৰত এনেকৈ দিলেতো গুড়ি হৈ নাযায় আৰু ইয়াত চম্ভাৰত মই বিশেষ একো নিয়া আদা নহৰুৱে দিম চম্ভাৰত আৰু বিশেষ তেনেকৈ নিদিওঁ মছালা আদা নহৰু পিঁয়াজ জলকীয়া বাছ সেইকেইটাই মছলাৰ নামত আৰু ইয়াত ধুনীয়াকৈ এইখিনি ফ্ৰাই কৰিলোঁ কিন্তু এই চাইডে মই বেলেগ ফালে কিবা এটা চাওঁতে অকণমান পিঁয়াজটো জ্বলি গ'ল বাৰু আৰু এনেকৈ পানীলাও খাবলৈ ভাল লাগে মোৰ পিছত মানুহজনে এনেকৈ বিশেষ এটা ভাল নাপায় কিন্তু মই ভাল পাওঁ আজি যিহেতু মানুহ ধেৰ সেইটো কাৰণে মই এনেকৈ বনাই দিলোঁ মানে তেওঁৰ কাৰণে এক্সট্ৰাকৈ এয়াই দি দিম আৰু তেওঁ এয়াই খাব এনেই কিন্তু তেওঁ এনেকৈ মানে সিজাইকৈ বনালে ভাল নাপায় তেওঁৰ মতে হৈছে একদম মিহি মিহিকৈ কাটি মেলি বনাব লাগে তেওঁৰ কাৰণে
আৰু যেহেতু পানী লাওখিনি টাইম লাগিব হওঁতে মই বোলো অকণমান জিমৰ কাৰণে ৰেডি হওঁ আৰু ঘৰ চৰু চাফা কৰা হৈ গ'ল আৰু লাহে লাহে গোটেই ঘৰৰ মানুহখিনিও উঠিলে তেওঁলোককো একাপ একাপ লাল চাহ খালি তেনেকৈ খাবলৈ দিলোঁ আৰু এইখিনি এতিয়া নমাই থৈ যাওঁ আৰু মোৰ মানুহজনে মাছ নাখায় যিহেতু তো তেওঁৰ কাৰণে বেলেগ এক্সট্ৰাকৈ ৰাখি থ'ব লাগিব আৰু মাছখিনি যদি পানীলাওখিনি আগতে দি দিয়ে মাছৰ ফ্লেভাৰটো খুব ধুনীয়াকৈ চব্জিখনত আহি যায় আৰু খাবলৈ চব্জিখন বেছি টেষ্টি লাগে কিন্তু আমাৰ ক্ষেত্ৰত সেইটো নহয় আমাৰ মাছখিনি হোৱাৰ আগে আগে দিবলগীয়া হয় কাৰণ মানুহজনৰ কাৰণে এক্সট্ৰাকৈ ওলাই ৰাখিবলগীয়া হয় আৰু ইয়াছ এইখিনি পানীলাও যদি ধুনীয়া দিয়া হয় কবল খাবলৈ যে কেনেকুৱা টেষ্টি কেতিয়াবা খাই চাব ধুনীয়া দি পেলাই যিহেতু মোৰ তাত ধনিয়া নাই তো ধনিয়া দিয়া নাই বাৰু কিন্তু ধনিয়া দিনে দিলে যে মানে ইয়াৰ টেষ্টটো বহুতেই বেছি ধুনীয়া হৈ যায় আৰু এইখিনি থৈ মেলি এতিয়া ওলাই যাওঁ জিমলৈকে আৰু বহুত বেছি এক্সট্ৰা হৈ গৈছিলে সেইকাৰণে আৰু বাতিত আকৌ শ্বিফ্ট কৰিবলগীয়া হৈছে গোটেই কিটচেনটোতে পৰি মেলি লেতেৰা হৈ গ'ল চবফালে মানে মোৰে ভুল বাৰু মই একচুৱেলি নাচালোঁ যে কিমান আছিলে মই ডাইৰেক্ট বাকী দিছিলোঁ আৰু মোৰ অকণমান কাম বাঢ়ি গ'ল সেইটো কাৰণে বাৰু আৰু কিটচেনটো অকণমান চাফা কৰি যাওঁ কাৰণ মোৰ এটা হেবিট যে কি মই ক'ব পৰা অহাৰ পিছত কিটচেনটো চাফা দেখিব লাগিব এয়া ওলালোঁ জিমলৈ কি যে গেলা বতৰ একদম অশান্তি লগাই দিছে মানে একদম খং উঠা হৈছে গৰম দিলে গৰম আৰু বৰষুণ দিলে এনি টাইম বৰষুণ ৱেডাৰটো কি ক'ম আৰু এতিয়াও চিপচিপকৈ দি আছে নন ষ্টপ আজি দুই তিনিদিন হৈ গ'ল আৰু ইয়াৰ জিমত অকণমান মোক কৰাই দিলে এক্সাৰচাইজ ভৰিৰ কাৰণ মোৰ ভৰি দুখন অকণ বিষাই আছিলে আৰু কঁকালখনৰো অকণ বিষ হৈ আছিলে নাজানো কিয় চ' আজি বেছি বিশেষ তেনেকুৱা ৱেইট চুৱেইট দাঙা নাই জাষ্ট ভৰিৰ অকণমান এক্সাৰচাইজ কৰিলোঁ আৰু জিমতো মই যিমান পাৰোঁ পানী খাই থাকিবলৈ চেষ্টা কৰোঁ আৰু ইয়াতেও মই গৰম পানীয়ে লৈ যাওঁ বাৰু ঠাণ্ডা পানী নিনিও গৰম পানীয়ে খাওঁ কৰিছে দুটাই বা এটা ৰুটি কিছে এটাই বনাই দিছে আৰু জিমৰ পৰা অহাৰ পিছতো দেখিলোঁ যে কি মহা আৰু মাহীয়ে মোৰ ব্ৰেকফাষ্টখিনি বনাওঁতে হেল্প কৰি দিলে তেওঁলোকে খুব ধুনীয়াকৈ ৰুটি মানে বনাই দি আছিলে মাহীয়ে ৰুটি বেলি দি আছিলে আৰু মহাই পুৰি দি আছিলে চলো মোৰ এটা কাম আগবাঢ়ি গ'ল মানে সেইটো কাৰণে মোৰ সুবিধাই হ'ল বাৰু মই জাষ্ট লাঞ্চহে বনাইছিলোঁ ব্ৰেকফাষ্টটো ৰেডি কৰাই নাছিলোঁ ভাবিছিলোঁ কিবা এটা শ্বৰ্টকাটে মাৰিম ব্ৰেকফাষ্টটো কাৰণ অফিচৰ টাইমো যিহেতু হৈ গৈছিলে আৰু মোৰ অফিচিয়েল কাম অকণমানো আছিলে আৰু চ' যিমান পাৰোঁ সোনকালে মই কিটচেনত তেওঁলোকক অকণমান হেল্প কৰি দিলোঁ আৰু দিয়াৰ পিছত লাগি গ'লোঁ নিজৰ কাম কৰাত মানে অফিচিয়েল কাম কেতিয়াবা যদি ৰাতি কৰিব ৰৈ যায় ৰাতিপুৱা টাইমত মোৰ বহুত বেছিয়ে দৌৰাদৌৰি হয় আৰু আজিও সেইটোৱেই হ'ল ৰাতিপুৱা টাইমত মই কৰিবলগীয়া হ'ল অফিচিয়েল কামবোৰ আৰু এইফালে ব্ৰেকফাষ্টটো ৰেডি কৰিছোঁ লগতে দেৱৰৰ লাঞ্চো পেক কৰিছোঁ কাৰণ সি যিহেতু লাঞ্চটো মানে টিফিন এনেকৈ লৈ যায় নতুনকৈ চাকৰি পাইছে ইয়াতে আৰু আমাৰ লগতে আছে বাৰু সিও বহুত থাকে একদম বাদাম পকৰি কালি বাদাম পকৰি দিছে তাৰপিছত এচিষ্টেণ্ট ডাইৰেক্টৰ আহিও খালেহি কিয়ে দিছে এইবিলাক তাৰপিছত মানুহজন মানে মিলি যাব পাৰে বুজি পাইছে একদম এনেকুৱা নহয় যে তেওঁ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এনেকুৱা মানুহজন নহয় মানে যাৰ ফালে মানুহজনক আজিলৈকে খঙত দেখাই নাই মই আৰু ব্ৰেকফাষ্ট কৰি মেলি দৌৰাদৌৰিকৈ ওলালোঁ অফিচলৈ যাবলৈ আৰু মোৰ আজি অকণমান লেট হৈ গ'ল কাৰণ অফিচিয়েল কামখিনি কৰোঁতে বহুত বেছি লেট হৈ গ'ল সেইখিনিয়ে বহুত সময় খাই দিলে একচুৱেলি মই সেইটো কাৰণে অফিচিয়েল কাম কিবা থাকিলে ৰাতিয়ে কৰিব চেষ্টা কৰোঁ কিন্তু কালি একদম সময় নাপালোঁ আৰু সেইখিনিয়ে মোৰ আজি একদম 12 বজাই দিলে আৰু
Video to aro dikhula nokoru eta jetu office jabo laisu to yate hamoisu akul apam notun video loi ar yes jodi bhal pale sai tetia hale please like comment share koi dibo ar jodi notun hoy please subscribe koi dibole na poriba ajile aro aisu bye bye.